নতুন একটা ভিডিওলে আপনাক স্বাগতম। আজিৰ ভিডিঅ'ত মই আলোচনা কৰিম যোৱা 28 এপ্ৰিল তাৰিখে যে আসাম হায়াৰ ছেকেণ্ডাৰী ৰিজাল্ট দিলে সেই ৰিজাল্টটোক লৈ যদি কোনোবাই ভবা ধৰণে বা যি ৰিজাল্ট আহিব লাগিছিল হিচাপত ৰিজাল্ট অহা নাই, তেন্তে এইটো ভিডিঅ'ত মই আপোনাক দেখাম যে আপোনাৰ উত্তৰ বহীটো কেনেকৈ পুনৰীক্ষণৰ কাৰণে এপ্লাই কৰিব পাৰিব, লাষ্ট ডেট কেতিয়া, কোনে এপ্লাই কৰিব পাৰিব, মাচুল কিমান ল'ব, ফলাফল কেতিয়া দিব, সবিশেষ এইটো ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ আলোচনা কৰিম। প্ৰথমতে মই আলোচনা কৰিম যে পুনৰীক্ষণৰ কাৰণে অনলাইন আপুনি কেনেকৈ এপ্লাই কৰিব। গতিকে এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত এটা লিংক দিয়া আছে, সেইটো লিংকত ক্লিক কৰিলে আপোনাক এইটো পেজত লৈ আহিব। ইয়াতে প্ৰথমতে আপোনাৰ ৰোল নম্বৰটো এণ্টাৰ কৰিব লাগিব। প্ৰথমতে আপোনাৰ ৰোলটো এণ্টাৰ কৰিব লাগিব, তাৰপিছত নাম্বাৰটো এণ্টাৰ কৰিব লাগিব, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো এণ্টাৰ কৰি লগইনত ক্লিক কৰিব লাগিব। লগইনত ক্লিক কৰিলে আপোনাক নতুন এটা পেজলৈ লৈ যাব। ইয়াতে জিমেইলটো এণ্টাৰ কৰিব লাগিব আৰু তলত আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি ছাবমিটত ক্লিক কৰিব লাগিব। ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰ আৰু জিমেইলত OTP যাব। গতিকে জিমেইলৰ OTPটো ওপৰত আৰু মোবাইল নম্বৰৰ OTPটো তলত বহাই আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাক নতুন এটা পেজলৈ লৈ আহিব আৰু ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ, কেণ্ডিডেট নেম, সবিশেষ ডিটেইলছ আপোনাৰ ইয়াতে শ্ব' কৰিব। আপোনাৰ ছাবজেক্ট কেইটা শ্ব' কৰিব আৰু ইয়াতে লিখা আছে পাৰ ছাবজেক্ট 500কৈ ৰিচেকিংৰ কাৰণে লাগিব। গতিকে আপুনি কোনটো ছাবজেক্টৰ ৰিচেকিং কৰিব বিচাৰিছে সেইটো আপুনি ইয়াতে টিক মাৰিব লাগিব। টিক মাৰি আপুনি ছাবমিট বটনত ক্লিক কৰিব লাগিব। আপোনাক এইটো পেজলৈ লৈ আহিব। ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ, সবিশেষ শ্ব' কৰিব, আপোনাৰ নেম আৰু ফাৰ্ষ্ট ছাবজেক্ট যিহেতু 500, গতিকে আমি 4টা ছাবজেক্ট ছিলেক্ট কৰিছোঁ, গতিকে 2000 মান লাগিব, 2000 লাগিব। আমি পে'মেণ্ট কৰাৰ কাৰণে মেক পে'মেণ্টত ক্লিক কৰিম। মেক পে'মেণ্টত ক্লিক কৰাৰ লগে লগে পে'মেণ্ট গেটৱেলৈ লৈ আহিব। ইয়াতে আপুনি ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং, UPI, ৱালেট, QRৰ থ্ৰু দি আপুনি পে'মেণ্টটো কমপ্লিট কৰিব পাৰিব। মই QRৰ থ্ৰু দি কমপ্লিট কৰিম, গতিকে মই QR অপশ্যনত ক্লিক কৰি মেক পে'মেণ্টত ক্লিক কৰি মই মোৰ পে'মেণ্টখিনি সম্পূৰ্ণ কৰি লৈছোঁ। পে'মেণ্ট সম্পূৰ্ণ হোৱাৰ পিছত আপোনাক হোম পেজলৈ লৈ আহিব আৰু ইয়াতে লিখা আছে ভিউ এণ্ড প্ৰিণ্ট ৰিচিপ্ট। আপুনি ইয়াতে ক্লিক কৰি আপোনাৰ ৰিচিপ্টটো ডাউনলোড কৰি থৈ দিব। এনেকৈ আপুনি আসাম HSৰ ৰিচেকিংৰ কাৰণে অনলাইন আবেদন কৰিব পাৰিব। এতিয়া আলোচনা কৰিম যে লাষ্ট ডেট কেতিয়া আৰু ফলাফল কেতিয়া দিব। অনলাইন আবেদন কৰাৰ লাষ্ট ডেট হ'ল যিদিনাৰ পৰা ৰিচেকিং অনলাইন আবেদন প্ৰক্ৰিয়াৰ পৰ্টেলটো খোল খাব সেইদিনাৰ পৰাই 15 ডেজলৈকে লিংকটো অ'পেন থাকিব। গতিকে 15 দিনৰ ভিতৰত আপুনি আপোনাৰ অনলাইন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰি ল'ব। অনলাইন আবেদন প্ৰক্ৰিয়া শেষৰ পিছত উইদিন 30 ডেজৰ ভিতৰত আকৌ ফলাফল প্ৰকাশ কৰিব।